বন্ধুসকল আজিৰ মেথ ক্লাছত আমি লাভ আৰু লোকচান প্ৰফিট আৰু লছ এই সম্বন্ধে আলোচনা কৰিম তাৰ বেছিক কনচেপ্টটো আমি বুজিম আৰু লগতে কনচেপ্টটো বুজাৰ কাৰণে কিছুমান নিউমেৰিকেল যিটো আছাম টেটৰ কাৰণে ইম্পৰ্টেণ্ট বা আহিব পাৰে তেনেকুৱা কিছুমান কুৱেশ্যন আমি এইটো ক্লাছত ছল্ভ কৰিম নমস্কাৰ বন্ধুসকল মই সুমিত কুমাৰ চক্ৰৱৰ্তী এছ কে ডি টইললৈ সকলোকে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'ত আমাৰ টপিকটো কি লাভ আৰু লোকচান ঠিক আছে লাভ আৰু লোকচানৰ পৰা লোকচানৰ পৰা বহুত ধৰণৰ কুৱেশ্যন আমাক দিওঁ পাৰে কুৱেশ্যনবিলাক চল্ভ কৰাৰ আগতে আমি বেচিক কনচেপ্টখিনি আজি ক্লাছত আমি বুজি ল'ম ত' লাভ আৰু লোক লোকচান ইয়াত ইংৰাজীত কোৱা হয় প্ৰফিট এণ্ড তাৰপিছতে কোৱা হয় লছ ঠিক আছে আমি সকলোৱে জানো লাভ কি লছ কি কোনোদৰে ব্যৱসায়ত কেতিয়া লাভ হয় যেতিয়া আমি বস্তুটো যিটো দামত কিনিছোঁ তাতকৈ বেছি প্ৰাইজত বিক্ৰী কৰিব পাৰোঁ লোকচান কে কেতিয়া হয় তেতিয়া আমি কিনা কিনা দামটো আমাৰ কি হয় বেছি হয় বেচা দামতকৈ মানে আমি বেছি পইচাৰে কিনিছোঁ কিন্তু বেচিলেও কম পইচা তেতিয়া আমাৰ লোকচান হয় ঠিক আছে তো আমি যদি চেলিং প্ৰাইচটোক এছ পি বুলি ধৰি লওঁ কৰা এটা বস্তুৰ চেলিং প্ৰাইচ বেচা দাম ঠিক আছে তাক মই কি কৈছোঁ এছ পি বুলি লিখিছোঁ আৰু কষ্ট প্ৰাইচ ঠিক আছে ইয়াক চি পি এইটো কিনা দাম এইটো কি বেচা দাম আৰু এইটো যদি কি হ'ব প্ৰফিট আৰু যেতিয়া এছ পি ইজ লেন চি পি তেতিয়া আমাৰ কি হ'ব লছ হ'ব বা লোকচান হ'ব ঠিক আছে ত' কিমান লাভ আৰু কিমান লোকচান হৈছে এইটো কেনেকৈ উলিয়াম লাভৰ ক্ষেত্ৰত যেতিয়া এছ পি গ্ৰেটাৰ দেন চি পি তেতিয়া লাভ হ'ব লাভ সমানসমান এছ পি মাইনাছ চি পি লোকচান সমানসমান চি পি মাইনাছ এছ পি যিহেতু লোকচানৰ ক্ষেত্ৰত কেতিয়া কি হয় যে এছ পিটো সৰু সেইকাৰণে চি পিৰ পৰা এছ পিটো মাইনাছ আমি কৰিম কিমান লাভ হ'ল বা কিমান লোকচান হ'ল বেছিভাগ সময়তে আমাৰ কি হয় লাভ বা লোকচানত আমাক কি কৰিব লাগে আমাক কি কৰিব লাগে শতকৰাত বা শতাংশত বা পাৰ্চেণ্টেজত প্ৰকাশ কৰিব লাগে এতিয়া আমি চাম যে লাভ বা লোকচানত পাৰ্চেণ্টেজত কেনেকৈ প্ৰকাশ কৰে তাৰ সূত্ৰটো কি তো শতকৰা লাভ বা পাৰ্চেণ্টেজ অফ প্ৰফিট বা শতকৰা লোকচান পাৰ্চেণ্টেজ পাৰ্চেণ্টেজ অফ লছ এইবিলাকৰ কাৰণে দুটা বেছিক সূত্ৰ আছে দুয়োটাই একদম সহজ আৰু সুন্দৰকৈ আমি মনত ৰাখিব পাৰোঁ শতকৰা লাভ হ'লে কি হ'ব সদায় লাভ শতকৰা লাভত কেনেকৈ লাভ বাই কিনা দাম মানে বস্তুটো কিমান দামত কিনিছিল আৰু বিক্ৰী কৰাৰ পিছত কিমান লাভ হৈছে ঠিক আছে লাভ বাই কিনা দাম ইণ্টু হাণ্ড্ৰেড পাৰ্চেণ্ট আৰু লোকান লোকচান হ'লে লোকচান লোকান লোকচান বাই কিনা দাম ইণ্টু হাণ্ড্ৰেড পাৰ্চেণ্ট এই দুটাই আমাৰ এই অংক কৰাৰ টাইমত আমাৰ মেইনলি এই দুটা সূত্ৰই আমাক লাগিব তো আজিৰ ক্লাছত আমি বেছি অংক নকৰোঁ আমি এই এই যিখিনি পঢ়িলোঁ সেইখিনি কনচেপ্ট কনচেপ্টটো ক্লিয়াৰ কৰিবৰ কাৰণে আমি কেইটামান একজাম্পল ল'ম ঠিক আছে এতিয়া আমি সেই এক্সাম্পলবিলাক চল্ভ কৰিম আৰু এই কনচেপ্টবিলাক ভালদৰে বুজি ল'ম তো আমি প্ৰথম যিটো অংক লৈছোঁ সেইটো অংকটো আমি এবাৰ চাই লওঁ কি লৈছোঁ যে এজন দোকানীয়ে ছাতি এটা তিনিশ বিছ টকাত কিনি তিনিশ আশী টকাত বিক্ৰী কৰিলে তেওঁৰ শতকৰা লাভ হ'ব ঠিক আছে শতকৰা লাভটো উলিয়াব দিছে ঠিক আছে ত' প্ৰথমতে আমাৰ লাভ কিমান হ'ব স্পষ্টভাৱে লাভ কি হ'ব এইটো ইমান টকাত কিনিছে তিনিশ বিছ টকাত কিনিছে কিনা দাম কি থ্ৰী টুৱেণ্টি আৰু বেচা দাম কিমান থ্ৰী এইটি ত' লাভ কিমান হ'ব এইবিলাক অংকত আমি ডাইৰেক্টলি আমি ক'ব পাৰোঁ লাভ হ'ব ছিক্সটি থ্ৰী এইট্টি মাইনাছ থ্ৰী টুৱেণ্টি তো লাভ আমাৰ শতকৰাত ওলাব দিছে শতকৰা উলিয়াই উলিয়াব দিলে আমি কি কৰিম কিনা দামটো লিখিব লাগিব সদায় বেচা দামটো নাহে শতকৰা লাভ বা লোকচানত লোকচানত বেচা দামটো নাহে সদায় কি আহিব এই কিনা দামটো আহিব এইটো এইটো মনত ৰাখিবা এইটো মনত ৰাখিব লাগিব সদায় কি আহিব কিনা দামটো থ্ৰী টুৱেণ্টি আৰু যদি পাৰ্চেণ্টেজত ল'ব লাগে তেতিয়াহ'লে ইন্টু হাণ্ড্ৰেড ঠিক আছে এতিয়া যদি আমি হেৰি কৰোঁ শূন্য শূন্য কাটি দিওঁ দুইৰে গ'লে পাঁচ দুইৰে গ'লে ছিক্সটিন চাৰিৰে যাব চাৰি চাৰিৰে গ'লে ঠিক আছে এতিয়া কি কৰিম আমি এইটো ছেভেণ্টি ফাইভ হ'ব ছেভেণ্টি ফাইভ ডিভাইডেড বাই ফ'ৰ এইটো আমি ভাগ কৰিব পাৰোঁ ছেভেণ্টি ফাইভ ঠিক আছে একবাৰ গ'লে চাৰি তিনি পাঁচ এইবাৰ কিমান বাৰ যাব থাৰ্টি টু আঠবাৰ দিলে থ্ৰী পইণ্ট জিৰ' এইবাৰ সাত বাৰ যাব আঠাইছ দুই শূন্য পাঁচবাৰ ত আমাৰ শতকৰা লাভ কিমান হ'ব এইটিন পইণ্ট চেভেন ফাইভ পাৰ্চেণ্টটো লিখিব লাগিব ঠিক আছে শতকৰা কিমান এইটিন পইণ্ট চেভেন ফাইভ ঠিক আছে কিনাৰ দাম যদি এশ টকা হ'লে হয় তেনেহ'লে লাভ কিমান হ'লে হয় যে এইটিন পইণ্ট ছেভেন ফাইভ এইটো মূল কথা যে বস্তুটো কিনাৰ দাম এইটো হ'লে হয় কিনাৰ দাম এশ হ'লে হয় লাভ কিমান হ'ব এইটিন পইণ্ট ছেভেন ফাইভ তো আমাৰ নেক্সট কুৱেশ্যনটো এনেকুৱা যে গৰিমাই এখন শাৰী বাৰশ চল্লিছ টকাত কিনি মানে কিনাৰ দাম কিমান বাৰশ চল্লিছ টকাত পিছত এঘাৰশ সাতচল্লিছ টকাত বিক্ৰী কৰে ঠিক আছে তাইৰ লোকচানৰ শতকৰা হাৰ কিমান এতিয়া যদি আমি স্পষ্টভাৱে চাওঁ যে এইটো হ'ব আমাৰ বেচা দাম কিনাৰ পিছত এটা টকাত বিক্ৰী কৰে এইটো হ'ব আমাৰ বেচা দাম আৰু এইটো হ'ব আমাৰ কিনা দাম ইয়াৰ পৰা দেখা যায় যে কিনা দামটো কি আছে বেছি আছে বেচা দামতকৈ তেনেহ'লে লোকচান হ'ল সেই লোকচানৰ শতকৰা হাৰটো উলিয়াব দিছে লোকচান কিমান হ'ল ফ'ৰ জিৰ' ওৱান ওৱান ফ'ৰ চেভেন মাইনাছ কৰিব লাগিব ঠিক আছে মাইনাছ কৰি দশৰ পৰা সাত গ'লে তিনি তেৰ পৰা চাৰি গ'লে ন ঠিক আছে নাইণ্টি থ্ৰী লছ কিমান হ'ল নাইণ্টি থ্ৰী টো পিষ্টল লোক লোকচান বাই কি হ'ব কিনা দাম কিনা দাম কিমান আছে টুৱেলভ হাণ্ড্ৰেড ফৰ্টি ঠিক আছে টুৱেলভ হাণ্ড্ৰেড ফৰ্টি এইটো কিমান হ'ব হাণ্ড্ৰেড থ্ৰী ইনু টেন ডিভাইডেড বাই ওৱান টু ফ'ৰ এইটো যদি আমি ভাগ দিওঁ ঠিক আছে ভাগ দিওঁ কিমান বাৰ যাব সাত বাৰ গ'লে ঠিক আছে এতিয়া আহিব দুই বাৰৰ পৰা ছয় গ'লে ছয় দশমিক শূন্য পাঁচবাৰ দি চাওঁ ছেভেন পইণ্ট ফাইভটো হৈছে আমাৰ এন্সাৰ ত কিমান শতকৰা কিমান লছ হ'ল শতকৰা লছ হ'ল ছেভেন পইণ্ট ফাইভ পাৰ্চেণ্ট ঠিক আছে অক'বিলাক ইজি আছে অলপমান আমাৰ সূত্ৰটো মনত ৰাখিলে আমাৰ অংকখিনি হৈ যায় নেক্সট আমাৰ কুৱেশ্যনটো হ'ল যে ৰামে এখন চাইকেল দুই হাজাৰ টকাত কিনি এইট পাৰ্চেণ্ট লাভত বিক্ৰী কৰিলে ঠিক আছে কৰিলে বেচা দাম কিমান হ'ব চাইকেলটো কিনা দাম দিয়া আছে লাভৰ শতকৰা লাভ দিয়া আছে ঠিক আছে এইট পাৰ্চেণ্ট লাভ মানে কি এইটো আমি বুজিব লাগিব ঠিক আছে এইট পাৰ্চেণ্ট লাভ কাৰ দুই হাজাৰ টকা এইট পাৰ্চেণ্ট লাভ কাৰ দুই হাজাৰ টকা তাৰপৰা দুই হাজাৰ টকাৰ এইট পাৰ্চেণ্ট উলিয়াব লাগিব ঠিক আছে সেইটো হ'ব মুঠ মুঠ কি হ'ব মুঠ কিনা দাম চৰি মুঠ বেচা দাম হ'ব ঠিক আছে আমি দুই ধৰণে এপ্ৰ'চ কৰিব পাৰোঁ এই অংকটোত ঠিক আছে যিটো সহজ লাগিব যিটো ভালদৰে বুজি পাবা সেইটো এপ্লাই কৰিলে হ'ল প্ৰথমতে আমি এনেকুৱা কৰি লওঁ যে দুই হাজাৰ টকাৰ এইট পাৰ্চেণ্ট কিমান আমি উলিয়াই লওঁ ঠিক আছে দুই হাজাৰ টকাৰ এইট পাৰ্চেণ্ট এইট পাৰ্চেণ্ট মানে এইট বাই হাণ্ড্ৰেড ঠিক আছে ওৱান ছিক্সটি

তালৈ টুৱেণ্টি ওৱান হাণ্ড্ৰেড এণ্ড ছিক্সটি তাৰমানে ৰামে চাইকেলটো কিমান টকাত বিক্ৰী কৰিছিল একৈছশ ষাঠি টকাত ৰামে চাইকেলটো বিক্ৰী কৰিছিল এতিয়া আমি নেক্সট এটা যাওঁ এনেকৈ আমি অংকটো চাব পাৰোঁ যে এইট পাৰ্চেণ্ট লাভ কৰিছে তাৰমানে এশ টকাৰ বস্তুটোত লাভ কিমান হৈছে আঠ টকা তো এশ টকাত বস্তুটো আঠ টকা লাভ কৰিলে তেনেহ'লে আমাৰ বেচা দাম কিমান এশ আঠ টকা ত' এশ টকাত কিনা দাম হলে বেচা দাম এখ আট টাকা এক টাকা হলে এশ আট বাই তাহলে দুই হাজার টাকা কিনা দাম হলে বেচা দাম ডিভাইডেড বাই হান্ড্রেড ইন্টু টু থাউজেন্ড আমি ঐক্যিক নিয়ম যদি যাও এনে ধরো আমি যাব যে এশো টাকা কিনা দাম হলে বেচা দাম এখ আট টাকা যেহেতু এইট পার্সেন্ট লাভ আট টাকা বেশিকে বিক্রি করেছে ঠিক আছে তাহলে এক টাকা কি হব এখো আট বাই এশ ঠিক আছে দুই হাজাৰ টকাত কি হ'ব এক টকাত যদি ইমান হয় তেনেহ'লে দুই হাজাৰ টকাত বেচা দাম হ'ব এইটো কাটি দিলোঁ তেনেহ'লে কি হ'ব ছিক্সটিন থান ওৱান টুৱেণ্টি ওৱান টু ইয়াৰ জিৰ' টু ইয়াত বহিলে আমি এনেকৈও কৰিব পাৰিম ধন্যবাদ বন্ধুসকল ভিডিঅ'টো অন্তলৈ চোৱাৰ বাবে ভিডিঅ'টো কেনে লাগিলে আপুনি কমেণ্ট বক্সত কমেণ্ট কৰি সুধিব আৰু মেথছৰ ৰিলেটেড আছাম টেটৰ কাৰণে মেথছৰ ৰিলেটেড যিকোনো পষ্ট মই আপুনি কমেণ্ট বক্সত কমেণ্ট কৰি সুধিব পাৰে মই উত্তৰ দিয়াৰ চেষ্টা কৰিম বা কুৱেশ্যনৰ সংখ্যা বেছি হ'লে ছেপাৰেটলি মই এটা ভিডিঅ' বনাম আপুনি যদি মই এই ভিডিঅ'টো নতুনকৈ চাই আছে বা প্ৰথমবাৰৰ কাৰণে চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কিয়নো এইটো চেনেলত মই ৰেগুলাৰলি ভিডিঅ' আপলোড কৰি আছোঁ আছাম ট্ৰেটৰ টুৱেণ্টি টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ মেথছৰ চেকশ্যনৰ কাৰণে ঠিক আছে আৰু আগলৈকে কৰি থাকিম বিভিন্ন ধৰণৰ মেথছত কুৱেশ্যন কনচেপ্ট শ্বৰ্টকাট ইত্যাদি এইটো চেনেলত মই আপলোড কৰিয়ে আছোঁ আৰু কৰিয়ে থাকিম আপোনালোকৰ সুবিধাৰ কাৰণে সেইকাৰণে আপুনি মোৰ চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি ল'ব পাৰে তেনেহ'লে মই সুমিত কুমাৰ চক্ৰৱৰ্তী আজিৰ কাৰণে বিদায় মাগিছোঁ নমস্কাৰ